পকা মিঠৈ বনালে খাবলৈ বিৰাত ভাল লাগে এখিনি মো নাৰিকলখিনি ভজা হৈ গল বেছিকে ভজা নাই অলপ ফৰফৰিয়া কৰিছোঁ খালি ধুনীয়া গোন্ধ এটা আহিছে আৰু মই গেছ অফকে দিলোঁ আৰু মই ইয়াত তিনিটা ইলাচি ফ্লেভাৰৰ কাৰণে খুন্দি দিছোঁ ইলাচিটো অপশ্যনেল হয় আপোনালোকে দিবও পাৰে নিদিবও পাৰে কিন্তু নাৰিকলৰ লাড়ু যিহেতু ইলাচিটো দিলেহে ভাল লাগে অকণমান কমাই ফ্লেভাৰটো দি দিছোঁ মই ইলাচিৰ এইখিনি মই এতিয়া কাঢ়ি ল'ম নাৰিকলখিনি এইখিনি নাৰিকলখিনি দেখিছে কিমান ফৰফৰীয়া হৈ গ'ল মই ভাজি পেলাই ৰাখি দিছোঁ আৰু এতিয়া লাড়ু বনাবৰ কাৰণে নাৰিকল ভজা কেৰাহীটোতে মই আধা কেজি লিকটীয়া মিঠৈ দিছোঁ অকণমান পানী দিছোঁ আধা কাপমান কাৰণ মিঠৈখিনি প্ৰথম কেৰাহীত দি দিলে বেছি লিকটীয়া হৈ যাব সেইটো কাৰণে অকণমান পানীত দি গলাইছোঁ মই প্ৰথম এইখিনি গলাই লওঁ এইখিনি মিঠৈখিনি মোৰ পূৰাকৈ গলি গ'ল আৰু মই ফুটটো চাইছোঁ কেনেকৈ চাই জানেনে মিঠৈটো হৈছেনে নাই চাবৰ কাৰণে মই অকণমান লৈছোঁ লৈ এনেকৈ সেয়া দি দিছোঁ দেখিছে পানীত এয়া দেখিছে জেলি নিচিনা হৈ গৈছে এয়া গলি যোৱা নাই হাতত চকলেটৰ নিচিনা হৈ লাগি আহিছে এয়া দেখিছে তাৰ হৈছে মোৰ লাড়ু বনাবৰ কাৰণে মিঠৈখিনি পাৰফেক্ট হৈ গ'ল এতিয়া মই গেছ অফকৈ দিলোঁ ইয়াত এতিয়া মই ভাজি ৰখা নাৰিকল অলপ দি দিম আধা দি দিওঁ আৰু আধা মই বেলেগ কিবা বনাবৰ কাৰণে ৰাখি দিম আধা দিছোঁ মোৰ নাৰিকলখিনি যথেষ্ট ডাঙৰ আছিল নাৰিকলটো সেইটো কাৰণে মই এফাল নাৰিকলৰ জোখাৰে দি দিছোঁ গুৰখিনিত এইখিনি ভাজি ৰখা পিঠাগুড়িখিনি মই অলপ অলপকৈ লৈছোঁ কাৰণ অকলে বনাম যিহেতু একেবাৰতে মিঠৈখিনি ইয়াত দি দিলে বনাবলৈ অসুবিধা হ'ব সেইটো কাৰণে অলপ অলপকৈ এই পিঠাগুড়িখিনিত মই মিঠৈ লিকুইডখিনি দি ল'ম এইখিনি দেখিছে মিঠৈ আৰু নাৰিকলৰ যিখিনি পেষ্ট মই বনাই ৰাখিছোঁ সেইখিনি পিঠাগুড়িত এতিয়া দি দিম অলপ অলপকৈ একেবাৰে দি নলওঁ মই কাৰণ মই অকলে বনাম যিহেতু টান হৈ যাব পাৰে এইখিনি মই এতিয়া লৰালৰিকৈ এটা এটাকৈ